নমস্কাৰ, আপুনি চাই আছে নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰথম সংবাদ। ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী। আৰম্ভণিতে ব্ৰেকিং নিউজ। কেৰালাত ভয়ংকৰ বিমান দুৰ্ঘটনা। বিমান দুৰ্ঘটনাত পাইলটসহ নিহত হৈছে 22 জনকৈ যাত্ৰী। নিহত পাইলট কমাণ্ডাৰ দীপক ভি সাথে আৰু কো পাইলট অখিলেশ কুমাৰ। আনহাতে দুৰ্ঘটনাত আহত হৈছে আন কেইবাগৰাকীও যাত্ৰী। কোঝিকোডৰ কাৰিকুৰস্থিত কালিকাট বিমানবন্দৰত সংঘটিত হয় এই দুৰ্ঘটনা। বিমানবন্দৰত অৱতৰণ কৰাৰ সময়ত দুৰ্ঘটনাত পতিত হয় এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছৰ বিমান। ডুবাইৰ পৰা 190গৰাকী যাত্ৰীলৈ কেৰালাত উপস্থিত হোৱাৰ সময়তে ৰানৱেত পিছলি দুৰ্ঘটনাত পতিত হয় বিমানখন। দুৰ্ঘটনাত বিমানখন ভাঙি দুটুকুৰা হোৱাত আহত হৈছে যাত্ৰীসকল। ততাতৈয়াকৈ কাৰিপুৰ বিমানবন্দৰত উপস্থিত হয় 24খন এম্বুলেন্স তথা চিকিৎসকৰ দল। আহত যাত্ৰীসকলক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত। এক ভয়ংকৰ দুৰ্ঘটনা। ভয়ংকৰ বিমান দুৰ্ঘটনা সংঘটিত হয় ৰানৱেত পিছলি দুৰ্ঘটনাত পতিত হয় এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছ এখন বিমান। 190গৰাকী যাত্ৰী কঢ়িয়াই আনিছিল এই বিমানখনে। পাইলটসহ 20গৰাকী যাত্ৰীৰ মৃত্যু হয় এই ভয়ংকৰ দুৰ্ঘটনাত। নিহত হয় পাইলট ফ্লাইট কমাণ্ডাৰ দীপক ভি সাথে আৰু কো পাইলট অখিলেশ কুমাৰ। আনহাতে দুৰ্ঘটনাত আহত হৈছে আন কেইবাজনো যাত্ৰী। কোঝিকোডৰ কাৰিকুৰস্থিত কালিকাট বিমানবন্দৰত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা। বিমানবন্দৰত অৱতৰণ কৰাৰ সময়ত দুৰ্ঘটনাত পতিত হয় এই যাত্ৰীবাহী বিমানখন। ডুবাইৰ পৰা 190গৰাকী যাত্ৰীলৈ কেৰালাত উপস্থিত হোৱাৰ সময়তেই ৰানৱেত পিছলি দুৰ্ঘটনাত পতিত হয় বিমানখন। দুৰ্ঘটনাত বিমানখন ভাঙি দুটুকুৰা হোৱাত আহত হৈছে যাত্ৰীসকল। ততাতৈয়াকৈ কাৰিপুৰ বিমানবন্দৰত উপস্থিত হয় 24খনকৈ এম্বুলেন্স তথা চিকিৎসকৰ দল। আহত যাত্ৰীসকলক উদ্ধাৰ কৰি ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় হাস্পতালত। আন এক বিমান ট্ৰেজেডিৰ খবৰ এই মুহূৰ্তত আমি জনাইছো। কেৰালাত সংঘটিত হৈছে এই ভয়ংকৰ বিমান দুৰ্ঘটনা। ডুবাইৰ পৰা 190গৰাকী যাত্ৰী কঢ়িয়াই অনা বিমানখন দুৰ্ঘটনাত পতিত হয়। কালিকাট বিমানবন্দৰত অৱতৰণৰ সময়ত দুৰ্ঘটনাত পতিত হয় বিমানখন। পাইলটসহ 20গৰাকী যাত্ৰীৰ থিতাতে মৃত্যু হয়। আহত হয় আন কেইবাগৰাকীও যাত্ৰী। আমি দেখুৱাইছো তৎপৰতাৰে আহত যাত্ৰীসকলক উদ্ধাৰ কৰা হৈছে। বৃহৎ চিকিৎসকৰ দল, কেইবাখনো এম্বুলেন্স ঘটনাস্থলীত উপস্থিত হয়। আহত যাত্ৰীসকলক ততালিকে উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি কৰোৱা হয়। এই মুহূৰ্তত আমি পোনপটীয়াকৈ দৃশ্য আপোনালোকক দেখুৱাইছো। কেৰালাৰ কালিকাট বিমানবন্দৰৰ পৰা এয়াৰ ইণ্ডিয়াৰ এই অভিশপ্ত বিমানখন দুৰ্ঘটনাত পতিত হয়। 190গৰাকী যাত্ৰীৰ 20গৰাকী যাত্ৰীৰ থিতাতে মৃত্যু হয় পাইলটসহ। আৰু এইখিনি মুহূৰ্তৰ দৃশ্য আমি দেখুৱাইছো। এয়া পোনপটীয়া দৃশ্য, আপুনি প্ৰত্যক্ষ কৰিছে টিভিৰ পৰ্দাত। প্ৰবল বৰষুণ বৃষ্টিপাত হৈ আছে আৰু বৃষ্টিপাতৰ বাবে উদ্ধাৰ অভিযানত কিছু জটিলতাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। উদ্ধাৰকাৰী দল লগে লগে ঘটনাস্থলীত উপস্থিত হয়। কেইবাখনো এম্বুলেন্স উপস্থিত হয়। দুটুকুৰা হয় ভাঙি দুটুকুৰা হয় যাত্ৰীবাহী বিমানখন আৰু তাৰ বাবে আহত হয় কেইবাগৰাকীও যাত্ৰী। নিহতৰ সংখ্যা হয়তো আৰু বৃদ্ধি পাব পাৰে এই শংকা এই মুহূৰ্তত কৰা হৈছে। প্ৰবল বৃষ্টিপাত হৈ থকাৰ বাবে পিছল হৈ আছিল ৰানৱে আৰু ৰানৱেত পিছলিয়ে দুৰ্ঘটনাত পতিত হয় এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছ যাত্ৰীবাহী বিমানখন। 24খনকৈ এম্বুলেন্স তথা চিকিৎসকৰ দল উপস্থিত হৈ নিশাৰ ভাগত আহত যাত্ৰীসকলক উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি কৰোৱায়। কেৰালাত বিমান দুৰ্ঘটনা, বিমান ট্ৰেজেডিৰ খবৰ এই মুহূৰ্তত আমি জনাইছো। কালিকাট বিমানবন্দৰত অভিশপ্ত এই বিমানখন দুৰ্ঘটনাত পতিত হয়। নিহত হয় ফ্লাইট কমাণ্ডাৰ দীপক ভি সাথে আৰু কো পাইলট অখিলেশ কুমাৰ। লগতে আন 20গৰাকী যাত্ৰীৰ মৃত্যু হয় এই দুৰ্ঘটনাত। কোঝিকোডৰ কাৰিকুৰস্থিত কালিকাট বিমানবন্দৰত ৰানৱেত পিছলি দুৰ্ঘটনাত পতিত হয় এই যাত্ৰীবাহী এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছৰ বিমানখন। আৰু এই মুহূৰ্তৰ পোনপটীয়া দৃশ্যাৱলী আমি আপোনাক দেখুৱাইছো। এয়া কালিকট বিমানবন্দৰৰ চৌপাশৰ পৰা আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছো। ৰানৱেৰ সমীপৰ দৃশ্য এয়া। নিশাৰে পৰা এক আতংকময় পৰিৱেশে বিৰাজ কৰে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতেই। প্ৰবল বৃষ্টিপাতৰ বাবে ৰানৱে যথেষ্ট পিছল হৈ আছিল
আৰু পিছল হৈ থকাৰ বাবে ৰানৱেত অৱতৰণ কৰাৰ লগে লগে দুৰ্ঘটনাত পতিত হয় এই যাত্ৰীবাহী বিমানখন। 24খনকৈ এম্বুলেন্সৰ সহায়েৰে উদ্ধাৰ কৰা হয়। চিকিৎসকৰ বৃহৎ দল ঘটনাস্থলীত উপস্থিত হয়। ততালিকে ধ্বংসস্তূপত পৰিণত হোৱা যাত্ৰীবাহী বিমানখনৰ পৰা দুৰ্গত যাত্ৰীসকলক উদ্ধাৰ কৰি হাস্পতাললৈ প্ৰেৰণ কৰা হয়। পাইলটসহ 20গৰাকী যাত্ৰীয়ে থিতাতে প্ৰাণ হেৰুৱাই এই ভয়ংকৰ দুৰ্ঘটনাত দুটা টুকুৰাত পৰিণত হয় যাত্ৰীবাহী বিমানখন। ইয়াৰ ককপিটৰ দৃশ্য আমি দেখুৱাইছোঁ। ককপিট সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে। দুগৰাকী পাইলটৰ মৃত্যু হৈছে থিতাতেই এই ভয়ংকৰ দুৰ্ঘটনাত। ডুবাইৰ পৰা 190গৰাকী যাত্ৰী কঢ়িয়াই আনিছিল এয়াৰ ইণ্ডিয়াৰ এই বিমানখনে। নিশাৰ ভাগত অৱতৰণ কৰাৰ সময়তে দুৰ্ঘটনাত পতিত হয় বিমানখন আৰু তাৰ পিছতে এনে এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয়। অনাকাংক্ষিত এটি দুৰ্ঘটনা। পিছল ৰানৱেত অৱতৰণ কৰাৰ লগে লগে দুৰ্ঘটনাত পতিত হ'ল যাত্ৰীবাহী এয়াৰ ইণ্ডিয়াৰ বিমানখন। আৰু ভগ্নাৱশেষ এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে যাত্ৰীবাহী বিমানখনৰ ভগ্নাৱশেষ। কালিকট বিমানবন্দৰৰ ৰানৱেত এনেদৰে পৰি ৰৈছে। এই মুহূৰ্তৰ পোনপটীয়া দৃশ্য আপুনি প্ৰত্যক্ষ কৰিছে। ইমাৰ্জেঞ্চি এক্সিটৰ সহায়েৰে এইসকল দুৰ্গত যাত্ৰীক নিশাৰ ভাগত উদ্ধাৰ কৰি হাস্পতাললৈ প্ৰেৰণ কৰা হয়। সম্পূৰ্ণৰূপে দুটা ভাগত দুটা টুকুৰাত পৰিণত হয় যাত্ৰীবাহী বিমানখন। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত অৱশ্যে বিমানখনত কোনো ধৰণৰ জুইৰ সূত্ৰপাত হোৱা নাই। দৃশ্যৰ পৰা সেই কথা অনুমান কৰিব পাৰি। নিশাৰ ভাগৰ দৃশ্য আমি দেখুৱাইছোঁ। ককপিটৰ পৰা আৰম্ভ কৰি কিছু কিছু অংশ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হয় বিমানখনৰ। আৰু অৱতৰণ কৰাৰ মুহূৰ্তত 20গৰাকী যাত্ৰীয়ে দুৰ্ঘটনাত পতিত হয়, নিহত হয় পাইলটসহ। আন কেইবাগৰাকী যাত্ৰী আহত হৈছে। 190গৰাকী যাত্ৰী আছিল বিমানখনত। এক গোৱা গোৱা পৰিৱেশ। চৌব্বিছখনকৈ এম্বুলেন্স আৰু চিকিৎসকৰ বৃহৎ দল উপস্থিত হৈ আহত দুৰ্গত যাত্ৰীসকলক উদ্ধাৰ কৰি হাস্পতাললৈ প্ৰেৰণ কৰা হয়। কিন্তু দুৰ্ভাগ্যৰ বিষয়, পাইলটসহ 20গৰাকী যাত্ৰীয়ে থিতাতে হেৰুৱাই প্ৰাণ। পৰৱৰ্তী খবৰ। ৰাজ্যত বাঢ়িয়ে আছে